Jutire Akhaj চেনেললৈ সকলোকে আদৰণি জনাইছো। আজি মই আপোনালোকক একেবাৰে নতুন ৰেচিপি এটা বনাই দেখুৱাবলৈ ওলাইছো আৰু ৰেচিপিটো হৈছে বন্ধাকবি পাতৰ চাটনি। কিন্তু যদি আপোনালোকে এই ৰেচিপিটো আনক খুৱাই তেতিয়াহলেতো কোনেও ক'বই নোৱাৰিব যে এইটো বন্ধাকবি পাতেৰে বনোৱা চাটনি হয়। বহুত টেষ্টি হয় এই ৰেচিপিটো। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় ৰেচিপিটো বনাই মোক এবাৰ জনাব। তেন্তে আহকচোন চাও ইয়াৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন। ইয়াৰ বাবে মই কাটি লোৱা বন্ধাকবিৰ পাত 2 কাপ লৈছো। ইয়াৰে পিছতে এটা মিডিয়াম আকাৰৰ পিয়াজ দীঘলে কাটি লোৱা, এচামুচ গোটা জিৰা, নহৰু লৈছো 10 ফুটামান। তাৰ পিছতে কেঁচা জলকীয়া 2-3টা ল'ব আৰু ইয়াতে মই অকণমান মান ধনিয়া লৈছো। ইয়াৰে লগতে এমুঠি ধনিয়া কাটি লৈছো। প্ৰথমতে মই গেছ অন কৰি কেৰাহী এটা দি দিছো। তাৰ পিছত সৰু চামুচেৰে 2 চামুচ তেল দি দিব। তেলখিনি অকণমান গৰম হোৱাৰ পিছতে গোটা জিৰাখিনি দি লৈছো। কেইছেকেণ্ডমান পিছত ইয়াতে পিয়াজখিনি দি দিম আৰু একেলগতে নহৰুখিনিও দি দিছো। এতিয়া পিয়াজ আৰু নহৰুখিনি মই 1-1.5 মিনিটমান সময় মিডিয়াম ফ্লেমত ভাজি ল'ম। এইখিনি বেছিকৈ ভাজিব নালাগে। আমি বেলেগ ৰেচিপিবিলাকত 2-3 মিনিটমান সময় ভাজি লওঁ। অকণমান কালাৰটো চেঞ্জ হোৱাৰ লগে লগে ইয়াতে দি দিছোঁ কেঁচা জলকীয়া আৰু একেলগতে বন্ধাকবিৰ পাতখিনি। লগতে দি দিছোঁ নিমখ সোৱাদ অনুসৰি। এতিয়া এই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব। ধুনীয়াকৈ মিক্স হৈ যোৱাৰ পিছত এইখিনি ঢাকনি দি আপুনি একেবাৰে লো ফ্লেমত 7 পৰা 8 মিনিট সময় ৰাখি দিব। মাজতে এবাৰ চেক কৰি ল'ব। পিছত আপুনি দেখিব যে অকণমান বন্ধাকবিৰ পৰা পানী ওলাইছে আৰু বন্ধাকবিখিনি প্ৰায় কোমল হৈ গৈছে। এইখিনি ইয়াতকৈ বেছি ভাজিব নালাগে। তাৰ পিছতে গেছ ষ্টভটো অফ কৰি দিব আৰু ইয়াতে মই ধনিয়াখিনি দি দিছোঁ। মান ধনিয়া একেলগতে কাটি থোৱা ধনিয়াখিনিও দি দিছোঁ। গোটেইখিনি পুনৰ এবাৰ মিক্স কৰি লৈছোঁ আৰু অকণমান ঠাণ্ডা হ'বৰ কাৰণে এইখিনি ৰাখি দিম। যেতিয়া এইখিনি ভালদৰে ঠাণ্ডা হ'ব তাৰ পিছতে মিক্সাৰ গ্ৰাইণ্ডাৰত লৈ অলপকৈ গোটেইখিনি মিহিকৈ পিচি ল'ব। এইখিনি হৈ গ'ল। মই গোটেইখিনিয়ে ভালদৰে পিচি ল'লোঁ আৰু তাৰ পিছত পুনৰ সেই একেখন কেৰাহী গেছ অন কৰি মই দি দিছোঁ। একেবাৰে লো ফ্লেমত ৰাখিছোঁ আৰু যিখিনি আমি পিচি ল'লোঁ বন্ধাকবিৰ মিশ্ৰণখিনি সেইখিনি মই এনেকুৱাকৈ চামুচৰ সহায়ত 2-3 মিনিটমান সময় একেবাৰে লো ফ্লেমতে লৰাই থাকিম। মই ইয়াতে নেমুৰ ৰস এচামুচমান দি দিছিলোঁ। সেই ভিডিঅ'টো মোৰ কিবা ভুলৰ বাবে ডিলিট হৈ গ'ল, তাৰ বাবে দুখিত। আপোনালোকে এনেকুৱাকৈ যেতিয়া লৰাই থাকিব কেৰাহীত তাৰ পিছতে নেমুৰ ৰস অকণমান চেপি দিব। যেতিয়াই 2-3 মিনিটমান হৈ যাব, মানে পানীখিনি যেতিয়া নোহোৱা হৈ যাব, তেতিয়া আপুনি গেছ ষ্টভটো অফ কৰি কেৰাহীৰ পৰা চাটনিখিনি উলিয়াই ল'ব। এই চাটনিখন এনেকুৱাকৈ বনাই আপোনালোকে ভাতৰ লগতো পৰিৱেশন কৰিব পাৰে বা ৰুটিৰ লগতো পৰিৱেশন কৰিব পাৰে। এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাবচোন। মোৰ বিশ্বাস বহুত ভাল পাব। আজিলৈকে আহিছোঁ। ধন্যবাদ।